হেল্ল' ফ্ৰেণ্ডছ, মই আই জি আই জি কিটচেন এণ্ড ব্লগৰ পৰা আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোকৰ ভাল, ময়ো ভালে আছোঁ। আজি পবিত্ৰ ভাদ মাহৰ শ্ৰীকৃষ্ণৰ জন্মাষ্টমী, আৰু সেই উদ্দেশ্যে আমাৰ মিলন নগৰ নামঘৰত জন্মাষ্টমীৰ আয়োজন কৰিছে, আৰু তালৈকে যাবলৈ ওলাইছোঁ আৰু ভাবিছোঁ অকণমান ভিডিঅ' কৰি আপোনালোকৰ আগলৈ আগবঢ়ে। এয়া ভকতসকলে নাম গাই শেষ কৰিলে। নাম গোৱাৰ ভিডিঅ' মই দিব নোৱাৰিলোঁ, কাৰণ বহি থকাৰ পৰা উঠি গৈ আকৌ ভিডিঅ' কৰিবলৈ মন নগ'ল।
ভক্ত কবে নাম লৈছে ¿Qué? ¿Ah?